দশটামান বজাত আহিছিল যেতিয়া এইফালে, এতিয়া দেখিছো ইয়াৰ গোটেই স্থানীয় মানে মানুহখিনিও আছিলে আহি পিনি। এতিয়া দেখাৰ মই দশটামান বজাত আহি পিনি অলপ সময়তে তেতিয়া বৰ্তমান তেওঁ হাতত পৰি আছিলে, মোৰ হাতত যে তেতিয়া তাত বহি আছিলোঁ। এতিয়া আপোনাৰ ধৰক তললৈ গুচি অহা দেখিছোঁ এতিয়া আকৌ আহি পিনি, এতিয়া 10:11 বজাত মানে আহি থাকোঁ তেতিয়াৰ পৰা মানে দেখিছোঁ আৰু আমি মানে ৰাতিপুৱাৰ পৰা আহি থকাই দেখিছোঁ। এতিয়া ধূপ চাকি জ্বলাইছে, তাৰ অলপ দেৰি পিছৰ পৰা 11 বজাৰ পৰা মানুহে দেখিছোঁ, এতিয়াও তেওঁ জ্বলি আছে চাকি। আপুনি কি বুলি ক'ব বিচাৰে? মই এতিয়া কি ক'ম, এতিয়া এইবিলাক মানুহৰ এতিয়া বিশ্বাস কৰিছে চাগে কিবা এটা আছে নি বুলি চাগে। আচলতে লক্ষী ইয়াত মৰিয়ে থৈ দিছিলে ন, আহি পিনি তেওঁ যে পৰিছে চাগে আৰু